নমস্কাৰ শিক্ষামন্ত্ৰী তথা বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱে 12 ফেব্ৰুৱাৰীত বিধানসভাৰ অধিৱেশনত কৰিলে এটা গুৰুত্বপূৰ্ণ ঘোষণা। ইতিমধ্যে 11, 12 আৰু 13 এই 3 দিনীয়া কাৰ্যসূচীৰে বিধানসভাৰ শেষৰখন অধিৱেশন অনুষ্ঠিত হৈছে বৰ্তমানৰ বিজেপি শাসনাধিষ্ঠিত এই চৰকাৰখনৰ। আৰু এই 12 ফেব্ৰুৱাৰীৰ দিনাৰ যি বাজেট লেখানুদান বাজেট উত্থাপন কৰিছে, সেই বাজেট উত্থাপন কৰি এটা গুৰুত্বপূৰ্ণ ঘোষণা কৰিলে। সেই ঘোষণাটোকে মই আপোনালোকক এই ভিডিঅ'টোৰ যোগেদি লৈ আহিছোঁ। আৰু সেই ঘোষণা অনুসৰি অৰুণোদয় আঁচনিৰ ধন বৰ্তমানৰ যি 830 টকা পাইছে প্ৰতিটো পৰিয়ালে, সেই ধন 3000 টকালৈ বৃদ্ধি কৰাৰ কথা কৈছে। মই পোনে আপোনালোকক বিধানসভাত শিক্ষামন্ত্ৰী ডাঙৰীয়াই কি বুলি কৈছিলে সেই কথাখিনি শুনাই দিওঁ। যথেষ্ট গুৰুত্বপূৰ্ণ কথা, শুনকচোন বাৰু। আহি থকা দিনবিলাকত এই আঁচনিৰ অধীনত মাহিলী প্ৰদান কৰি অহা ধনৰ পৰিমাণ 3000 টকালৈ বৃদ্ধি কৰিবলৈ প্ৰস্তাৱ লৈছোঁ। অৱশ্যে এদিনতে লক্ষ্যত উপনীত হ'ব পৰা নাযাব। ইয়াৰ বাবে পৰ্যায়ক্ৰমে সতৰ্কতামূলক পৰিকল্পনা ৰূপায়ণ প্ৰয়োজন হ'ব। অৰ্থাৎ অধ্যক্ষ মহোদয়, অৰুণোদয় আমাৰ লক্ষ্য হ'ল প্ৰতি মাহে 3000 টকা। লাহে লাহে আমি সেই পৰ্যায়লৈকে গৈ থাকিম। আমি আহি থকা দিনবিলাকত এই আঁচনিৰ অধীনত মাহিলী প্ৰদান কৰি অহা ধনৰ পৰিমাণ 3000 টকালৈ বৃদ্ধি কৰিবলৈ প্ৰস্তাৱ লৈছোঁ। অৱশ্যে এদিনতে লক্ষ্যত উপনীত হ'ব পৰা নাযাব। ইয়াৰ বাবে পৰ্যায়ক্ৰমে সতৰ্কতামূলক পৰিকল্পনা ৰূপায়ণ প্ৰয়োজন হ'ব। অৰ্থাৎ অধ্যক্ষ মহোদয়, অৰুণোদয় আমাৰ লক্ষ্য হ'ল প্ৰতি মাহে 3000 টকা। লাহে লাহে আমি সেই পৰ্যায়লৈকে গৈ থাকিম। গতিকে ভিডিঅ'টোৰ মূল কথাখিনি ইমানেই। গতিকে 3000 পৰ্যন্ত দিয়াৰ যিটো ঘোষণা কৰিছে আজিৰ তাৰিখত, এইটো এটা অতি গুৰুত্বপূৰ্ণ ঘোষণা। আৰু আছে কেইবাটাও ঘোষণা, তাৰ কাৰণে আপুনি অপেক্ষা কৰক কুমাৰ বাসন্ত আছাম ইউটিউব চেনেলৰ পৰৱৰ্তী ভিডিঅ'টোলৈ। এই ভিডিঅ'টোত মই যিটো খবৰ দিলোঁ, ইয়াৰ পিছতে মই আৰু কেইটামান গুৰুত্বপূৰ্ণ খবৰ আপোনালোকলৈ আগবঢ়াম। ধন্যবাদ। জয় অসম।